ফেসবুকত ভাল লগা ছোৱালীজনী, তোমাকে কৈছো, এবাৰ শুনি যোৱা। তুমি মোৰ নহয়, তথাপিও তোমাক ভাল লাগে বাবেইতো তোমাৰ প্ৰফাইলৰ লগত মিলাই ৰাখিছোঁ মোৰ প্ৰফাইলৰ কভাৰ ফটো। বেকগ্ৰাউণ্ডত ৰাখিছোঁ কেৱল তোমাৰ ভাল লগা সেউজীয়াবোৰ, আৰু মোৰ ষ্টৰীত সদায় মিলাই দিছোঁ তোমাৰ ভাল লগা গানবোৰ। কেপশ্যনৰ ডায়েৰীত লিখিছোঁ মাথো তোমাক পোৱা নোপোৱাৰ শব্দবোৰ। কেতিয়াবা সময় পালে পঢ়ি চাবা। ফ্ৰেণ্ডবোৰে লাইক কৰিব, কমেণ্ট কৰিব, নাইচ, বিউটিফুল, ছুপাৰ আৰু অন্যান্য। তুমি লাভ ৰিয়েক্ট দিবলৈ নাপাহৰিবা, নহ'লে খালী হৈ ৰ'ব লাইকৰ মজিয়া। কেতিয়াবা তোমাক সুধিব মন যায় তুমি বনোৱা ৰিলছবোৰৰ সিপাৰে কোন কলিকৃষ্ণই বাঢ়িব যায়। 1600 গোপিনী লীলা খেলায়। তোমাৰ লগৰবোৰক কৈ দিবা আমিবোৰ প্ৰেমৰ ৰাজনীতিত দৰিদ্ৰ সীমাৰেখাৰ তলৰ নাগৰিক। প্ৰেমৰ বাবে প্ৰতিবাদ কৰাটো স্বাভাৱিক, এয়াই গণতন্ত্ৰ অধিকাৰ। অন্তত মোৰ দৰে প্ৰতিজন ছিংগল কুশলে থাকক। ধন্যবাদ।